বয়স কিবা ছয়চল্লিশে হয়, এতিয়া ছয়চল্লিশ হয় আৰু মই পঁয়চল্লিছত এপ্লাই কৰিছিলোঁ। মই 22 বছৰৰ পৰা এপ্লাই কৰি আছিলোঁ, চাকৰি পোৱা নাই। হয় মোৰতো ভাল লাগিছে। 30 তাৰিখে দাহি দুদিন আগত মানে জাগাটো কোনো জীৱনত এইফালে অহা নাই, ক'ত পাম এতিয়া বিচাৰি দুদিন আগত অহা হৈছে, দাদাৰ লগত আহিছে। সেইটো মোৰ ভাই হয়, ভাইটি হয়। চাকৰিটো আগৰ বাৰ বিৰাট ট্ৰাই কৰিছিলোঁ, পোৱা নাই আগৰ চৰকাৰৰ। এইবাৰ চৰকাৰৰ প্ৰায় ফ্ৰী পোৱা হ'ল আৰু কি, প্ৰায় আগতে দিছিল মানে এপ্লাই কৰিলেও ইণ্টাৰভিউ কল লেটাৰটো 3 তাৰিখৰ পিছত আহিছিল। অঁ নহয় আগৰ এপ্লাই কৰাটো ইণ্টাৰভিউৰ পিছতহে এই কল লেটাৰটো পাইছিল, মানে ভালকৈ ই পোৱা নাছিল আৰু কি। বহুতবাৰ মানে এনে ইণ্টাৰভিউ দিয়াতে 6-7 বাৰমান হৈছে, এপ্লাইটো বহুত কৰিছিল কিন্তু চান্স পোৱা নাছিল আৰু কি। এইবাৰ চৰকাৰে অলপ চান্স পাইছে আৰু কি, তাৰমানে অলপ হেণ্ডিকেপ বুলি ইমান দূৰত যে দিছে এইটো অলপ মনত দুখ লাগে আৰু কি। চিৰাং বাসুকৰ পৰা আহিছে, চৰকাৰকতো এক প্ৰকাৰ ভালেই ক'ব লাগিব, মানে বিনা পইচাত চাকৰি দিছে, তাৰ বিষয়েতো এই হেণ্ডিকেপ মানুহজনক ইমান দূৰত দিছে এইটো অলপ মনত দুখ লাগিছে আৰু কি। কিজানি চৰকাৰে অলপ ওচৰা ওচৰি যেনিবা বিটিআৰৰ ভিতৰতে দিলে ভাল ভাল আছিল, যেনিবা ওচৰা ওচৰি ডিষ্ট্ৰিক্টত ধুবুৰী বা বঙাইগাঁৱত দিলে ভাল আছিল আৰু কি। বয়স কিবা 46 হয়, এতিয়া 46 হয় আৰু মই 45ত এপ্লাই কৰিছিলোঁ। মই 22 বছৰৰ পৰা এপ্লাই কৰি আছিলোঁ, চাকৰি পোৱা নাই। হয় মোৰতো ভাল লাগিছে। 30 তাৰিখে দাহি দুদিন আগত মানে জাগাটো কোনো জীৱনত এইফালে অহা নাই, ক'ত পাম এতিয়া বিচাৰি দুদিন আগত অহা হৈছে, দাদাৰ লগত আহিছে। সেইটো মোৰ ভাই হয়, ভাইটি হয়। চাকৰিটো আগৰ বাৰ বিৰাট ট্ৰাই কৰিছিলোঁ, পোৱা নাই আগৰ চৰকাৰৰ। এইবাৰ চৰকাৰৰ প্ৰায় ফ্ৰী পোৱা হ'ল আৰু কি, প্ৰায় আগতে দিছিল মানে এপ্লাই কৰিলেও ইণ্টাৰভিউৰ কল লেটাৰটো 3 তাৰিখৰ পিছত আহিছিল। অঁ নহয় আগৰ এপ্লাই কৰাটো ইণ্টাৰভিউৰ পিছতহে এই কল লেটাৰটো পাইছিল, মানে ভালকৈ ই পোৱা নাছিল আৰু কি। বহুতবাৰ মানে এনে ইণ্টাৰভিউ দিয়াতে 6-7 বাৰমান হৈছে, এপ্লাইটো বহুত কৰিছিল কিন্তু চান্স পোৱা নাছিল আৰু কি। এইবাৰ চৰকাৰে অলপ চান্স পাইছে আৰু কি, তাৰমানে অলপ হেণ্ডিকেপ বুলি ইমান দূৰত যে দিছে এইটো অলপ মনত দুখ লাগে আৰু কি। চিৰাং বাসুকৰ পৰা আহিছে, চৰকাৰকতো এক প্ৰকাৰ ভালেই ক'ব লাগিব, মানে বিনা পইচাত চাকৰি দিছে, তাৰ বিষয়েতো এই হেণ্ডিকেপ মানুহজনক ইমান দূৰত দিছে এইটো অলপ মনত দুখ লাগিছে আৰু কি। কিজানি চৰকাৰে অলপ ওচৰা ওচৰি যেনিবা বিটিআৰৰ ভিতৰতে দিলে ভাল ভাল আছিল, যেনিবা ওচৰা ওচৰি ডিষ্ট্ৰিক্টত ধুবুৰী বা বঙাইগাঁৱত দিলে ভাল আছিল আৰু কি।